মই জিয়াই থাকিব বিচাৰো স্যার এই রঙিন পৃথিবীখনত ময়ো থাকিব বিচাৰো রঙিন পৃথিবীখনত আকৌ মই রঙিন হৈ জিয়াই থাকিব বিচাৰো মই বহু সাহসেৰে জিয়াই আছো মই বহুত সাহসেৰে জিয়াই আছো স্যার ব্ল্যাক ক্যান্সারত আক্রান্ত একমাত্র কন্যা যুবতীগৰাকীর থুকাথুকি কণ্ঠত আপোনাৰো নিগৰিব চকুলো আপুনি মোৰ জনকালৈ সহায় কৰক স্যার মই জিয়াই থাকিব বিচাৰো এয়া জোনাইৰ এগৰাকী দুৰ্ভগীয়া যুৱতীৰ মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান জোনাইৰ ভেকেলি গাঁৱৰ মহন্ত দলীৰ একমাত্ৰ কন্যা হেমপ্ৰভা দলীৰ আক্ৰান্ত হৈছিল এবছৰ পূৰ্বেই ব্লাড কেঞ্চাৰত কিন্তু ৰাজ্যৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত চিকিৎসা সেৱা কৰিও সুস্থ হৈ উঠা নাই যুৱতীগৰাকী বহু সাহসেৰে জীৱন যুঁজ কৰা যুৱতীগৰাকীৰ জীয়াই থকাৰ অদম্য হেঁপাহ মোক অলপ সহায় কৰক মই জীয়াই থাকিব বিচাৰো এই ৰঙীন পৃথিৱীখনত ৰঙীন হৈ জীয়াই থাকিব বিচাৰো অহাৰ অবিহনে মই জীয়াই থকাটো অসম্ভৱ হৈ পৰিছে স্যার মই বহুত সাহসেৰে যুঁজি আছো স্যার আপুনি মোৰ জনকালৈ সহায় কৰক স্যার মই জীয়াই থাকিব বিচাৰো এই ৰঙীন পৃথিৱীখনত আকৌ মই ৰঙীন হৈ জীয়াই থাকিব বিচাৰো স্যার প্লিজ মোক সহায় কৰক স্যার চিকিৎসকৰ পৰামৰ্শ মতে যুৱতীগৰাকীৰ চিকিৎসাৰ বাবেই 15 লাখ টকাৰ প্ৰয়োজন এই কথা জানিব পাৰি দুখীয়া পৰিয়ালটিৰ মূৰত যেন সৰগ ভাগি পৰিছে কিয়নো ইমানখিনি টকা যোগাৰ কৰাটো তেওঁলোকৰ কাৰণে সম্ভৱ নহয় এমাহ পূৰ্বৰে পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা স্থানীয় বিধায়ক ভুৱন পেগু আৰু শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৰ পৰা সহায় বিচাৰি যোগাযোগ কৰি কোনো সঁহাৰি লাভ কৰিবলৈ সক্ষম হোৱা নাই বুলি জানিব দিছে দুৰ্ভগীয়া পৰিয়ালটোৱে ছাৰ মই আপোনাৰ লগ পাবৰ কাৰণে ছাৰ এমাহৰ পৰা মই দৌৰি আছো ছাৰ এম এল এ ছাৰক লগ কৰিব গৈছোঁ 2-5 বাৰমান হ'ল কিন্তু কাৰো পৰা সহায় পোৱা নাই চবে কৈছোঁ ছাৰ চিষ্টেমত আহিবলৈ কিন্তু মোৰ বেমাৰটো যে মোক চিষ্টেমত আহিব দিয়া নাই ডক্টৰে কৈছে এমাহৰ ভিতৰত মোৰ বডিৰ ট্ৰেঞ্চপ্লেণ্ট কৰিব লাগিব আৰু তাৰবোৰ আৰু বেলেগ উপায় নাই চিষ্টেমত আহিলেতো ছাৰ এমাহ বেছি লাগিব এম এছ এম এল এ ছাৰকো লগ কৰিব কৈছিলোঁ 2-3 বাৰ ছাৰে কৈছে ছাৰে কৈছে ছাৰৰ প্ৰিয়াৰ লগত কথা পাতিবলৈ ছাৰৰ প্ৰিয়াৰ লগত 2-3 বাৰমান ছাৰ কথা পাতিলোঁ মোৰ ইমান ছাৰ দৌৰি থাকিবলৈ মোৰ শক্তি নাই ছাৰ এতিয়া মই বহুত উইকনেছ হৈছোঁ ছাৰ মই উঠিবই নোৱাৰোঁ মই খোজ কাঢ়িবই নোৱাৰোঁ যোৱাকালিও মোৰ দাদাই কৈছিলে ছাৰক লগ কৰিবলৈ ছাৰে কৈছিলে প্ৰিয়াই লগ কৰিবলৈ কিন্তু ছাৰ প্ৰিয়াই কৈছে চিষ্টেমত যাবলৈ ছাৰ চিষ্টেমত যাবলৈতো এবছৰ লাগিব ছাৰ কিন্তু মোৰ বেমাৰটোতো মোক এবছৰ ৰখি নাথাকিব ছাৰ প্লিজ আপুনি মোক কিবা এটা কৰি সহায় কৰক ছাৰ মোক যেনেধৰণে মোক সহায় কৰক ছাৰ মই যিহেতু দিব বিচাৰোঁ ছাৰ জীৱন যুঁজত যুঁজি থকা যুৱতীগৰাকীক যদি কোনো সদাশয় ব্যক্তিয়ে চিকিৎসাৰ বাবে সহায়ৰ হাত আগবঢ়াব বিচাৰে তেন্তে হেমপ্ৰভা দলীৰ SBI একাউণ্ট নম্বৰ 3403642-4085 IFC কোড SBIN 000577 অথবা গুগল পে নম্বৰ 8812975312 নম্বৰত সহায় কৰিব পাৰে জোনাইৰ পৰা ৰাহুল দলীৰ ৰিপৰ্ট টাইম 8